টিআরপি মানেই হিমন্ত। সকলোতকৈ আগত দৌড়ে হিমন্তৰ ঘোঁৰা, সবতকৈ মোৰ ঘোঁৰা আগত দৌড়ি আছে। সকলোৰে টিআরপি কমাই দিছে হিমন্তই। আপোনালোকৰ টিভি পেপাৰ সবৰে টিআরপি মোৰ ফেসবুক টুইটাৰ আণ্ডাৰ ডাউন হৈ গৈছে। হিমন্তৰ এটা টুইট কিমানে পঢ়ে? যে মই একো একোটা টুইট দিলে অসমৰ দৰে জেগাত 1600-1800 মানুহে পঢ়ে। আৰু ফেসবুক পোষ্ট এটা এটা ফেসবুক দিলে 20,000 মানুহে পঢ়ে। শিল্পী কলা কৌশল সকলো নিষ্প্ৰভ হিমন্তৰ ওচৰত। এটা এটা এই প্ৰেছ কনফাৰেন্সখনে উঠি গৈ চাব 2,00,000 মানুহে চাই আছে। শনিবাৰৰ সংবাদমেলত এয়া হিমন্ত বচন। সংবাদমেলত শিক্ষানীতিৰ পৰা কৰোণাৰ কথা কৈ টিআরপি পালেগৈ মন্ত্ৰী হিমন্ত। মন্ত্ৰীজনে আৰু ক'লে, হিমন্তক বেয়া পোৱা সকলেহে বদনাম গায়। স্যাৰ কোনে দুখ নকৰিব কওক, এটা সব দুখত থাকিবই নহয়, হয় নহয়? 2,00,000 মানুহে মোৰ টুইটাৰত যোগ হৈছে মাত্ৰ যোৱা ডেৰ মাহত। যিটো অসমৰ দৰে সৰু ষ্টেটত কি কি আপোনালোকে কলা শিল্পী নাম কৈ থাকে। আকৌ শুনক হিমন্তৰ টিআরপি বচন। এই ৰিয়েকশ্যনবোৰ কৰে কোনে কাক ভাল পায় বেয়া পায়। যোনে মোক বেয়া পায় সি পইণ্ট এটা উলিয়াই ল'ব, যে ভাতটো দিওঁতে এনেকে দিলে, ভাতটো দিওঁতে ঠেলা মাৰি দিলে, ভাতটো দিওঁতে কথা নকলে। যোনে ভাল পায় সি ক'ব, ভাই ইমান কষ্ট কৰিছে এই মানুহগালে, পিপি কিট পিন্ধি 15 মিনিট থিয় হৈ থকাটো, মইতো আপোনালোকক মাতিছো, এজনো নাহে ICU-ত, এজনোতো নাহে, মইতো মাতি আছো আপোনালোকক যে বলক মোৰ লগত পিপি কিট পিন্ধি ওলাব। হয়, টিআরপি মানে এতিয়া টেলিভিশন ৰেটিং পইণ্টেই হৈ থকা নাই। টিআরপি মানে জনপ্ৰিয়তা, টিআরপি মানে হিমন্ত বিশ্ব শৰ্মা। পিছে কৰোণাক লৈ কাৰ বাঢ়িছে টিআরপি? ব্যক্তিবিশেষ, চৰকাৰ নে বিৰোধী, আমি নকওঁ, জনাই সকলো জানে। নিউজ ডেস্ক, প্ৰাগ নিউজ।